নমস্কাৰ মই কাৰুল আৰু এই মুহূৰ্তত ৰাজ্যবাসীৰ বাবে এটা অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ দিবলৈ চেষ্টা কৰিছো। নতুন দিল্লীৰ যন্তৰ মন্তৰত অব্যাহত আছে সিজেপিৰ প্ৰতিবাদ। বহু প্ৰতিষ্ঠিত সিজেপিৰ প্ৰতিবাদ এতিয়া অব্যাহত আছে আৰু যেতিয়ালৈকে দাবী পূৰণ নহয় তেতিয়ালৈকে প্ৰতিবাদ অব্যাহত ৰখাৰ হুংকাৰ প্ৰদান কৰিছে বহু চৰ্চিত কক্ৰোচ জনতা পাৰ্টিয়ে। আৰু দেশজুৰি যুৱ সমাজৰ অধিকাৰ সুৰক্ষাৰ দাবী লৈ এতিয়াও যন্তৰ মন্তৰত অব্যাহত আছে সিজেপিৰ প্ৰতিবাদ। জনাইছো হবিকে খবৰ এই মুহূৰ্তত। নতুন দিল্লীৰ যন্তৰ মন্তৰত অব্যাহত আছে সিজেপিৰ প্ৰতিবাদ। বহু চৰ্চিত কক্ৰোচ জনতা পাৰ্টিৰ প্ৰতিবাদ অব্যাহত আছে। আন্দোলনস্থলীত সমৰ্থন জনালে ভাৰতীয় কিষাণ ইউনিয়নে আৰু দাবী পূৰণ নোহোৱালৈকে প্ৰতিবাদ অব্যাহত ৰখাৰ হুংকাৰ সিজেপিৰ। কেন্দ্ৰীয় শিক্ষামন্ত্ৰীৰ পদত্যাগৰ দাবীত ধৰ্মেন্দ্ৰ প্ৰধানৰ পদত্যাগৰ দাবীত তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু দেশজুৰি ছাত্ৰ যুৱ সমাজৰ অধিকাৰ সুৰক্ষাৰ দাবী উত্থাপন কৰিছে কক্ৰোচ জনতা পাৰ্টিয়ে। আৰু আন্দোলনক লৈ ৰাজনৈতিক মহলত তীব্ৰ চৰ্চা অব্যাহত আছে। এই মুহূৰ্তত জনাইছো ৰাজধানী দিল্লীৰ যন্তৰ মন্তৰত, নতুন দিল্লী যন্তৰ মন্তৰত এতিয়াও বহু চৰ্চিত কক্ৰোচ জনতা পাৰ্টিৰ প্ৰতিবাদ অব্যাহত আছে। শিক্ষামন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধানে পদত্যাগ নকৰালৈকে এই প্ৰতিবাদ অব্যাহত ৰখাৰ হুংকাৰ প্ৰদান কৰিছে সিজেপিৰ প্ৰতিষ্ঠাপক অভিজিত দীপকে। আৰু আন্দোলনস্থলীত সমৰ্থন জনাইছে ভাৰতীয় কিষাণ ইউনিয়নে। দাবী পূৰণ নোহোৱালৈকে প্ৰতিবাদ অব্যাহত ৰখাৰ হুংকাৰ প্ৰদান কৰিছে সিজেপিয়ে। কেন্দ্ৰীয় শিক্ষামন্ত্ৰীৰ পদত্যাগৰ দাবীত তীব্ৰ প্ৰতিবাদ অব্যাহত ৰাখিছে দিল্লীৰ যন্তৰ মন্তৰত। আৰু দেশজুৰি যুৱ ছাত্ৰ সমাজৰ অধিকাৰ সুৰক্ষা ৰখাৰ দাবী উত্থাপন কৰিছে বহু চৰ্চিত সামাজিকভাৱে বহু চৰ্চিত কক্ৰোচ জনতা পাৰ্টিয়ে। আৰু আন্দোলনক লৈ ইতিমধ্যে তীব্ৰ প্ৰতিক্ৰিয়া অব্যাহত আছে দেশজুৰি। পুনৰবাৰ জনাইছো এটা ডাঙৰ খবৰ বুলি ক'ব লাগিব এই মুহূৰ্তত। নতুন দিল্লীৰ যন্তৰ মন্তৰত অব্যাহত আছে সিজেপিৰ প্ৰতিবাদ আৰু সিজেপিৰ প্ৰতিবাদক সমৰ্থন জনাইছে ভাৰতীয় কিষাণ ইউনিয়নে। দাবী পূৰণ নোহোৱালৈকে প্ৰতিবাদ অব্যাহত ৰখাৰ হুংকাৰ প্ৰদান কৰিছে সিজেপিৰ প্ৰতিষ্ঠাপক অভিজিত দীপকে। কেন্দ্ৰীয় শিক্ষামন্ত্ৰীৰ পদত্যাগৰ দাবীত উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে। দেশজুৰি যুৱ ছাত্ৰ সমাজৰ অধিকাৰ সুৰক্ষাৰ দাবী উত্থাপন কৰিছে। লগতে আন্দোলনক লৈ বৰ্তমান সময়ত অব্যাহত আছে তীব্ৰ প্ৰতিক্ৰিয়া।